নমস্কাৰ বহুত দিনৰ মূৰত এটা ভিডিঅ' বনালোঁ এই ভিডিঅ'টোত তোমালোকৰ ফিজিক্সৰ যেটো সিম্পল মাইক্ৰস্কোপটো সিম্পলকে কেনেকৈ বুজিব পাৰি কথাবোৰটো সবতে লিখা আছে কিতাপতো লিখা আছে নেটতো পাবা ইউটিউবতো পাবা সবতে আছে খালি মই তোমালোকক এইটো ট্ৰাই কৰিছো যে কেনেকৈ আমি ইজিকে গোটেই বস্তুটো ক্যাপচাৰ কৰিব পাৰোঁ আমাৰ ব্ৰেইনেৰে অকনো অসুবিধা নোহোৱাকৈ গতিকে তাৰ কাৰণে সিম্পল মাইক্ৰস্কোপ কি হয় বা কেনেকৈ আমি তাৰ গোটেই ম্যাগনিফিকেশনটো উলিয়াও বা বিবৰ্ধন উলিয়াও সেই গোটেই বস্তুখিনি মই দেখাম ইয়াত মোৰ ঘৰত আছো গতিকে ষ্টেণ্ড ইমান সুবিধা নাই গতিকে বেলেগ ব্যৱস্থা এটা লগাই আছো তোমালোকে চাই থাকা এতিয়া এইটো ব্যৱস্থা মতে আমি পঢ়িম হা ঠিক আছে কথাটো হ'ল সিম্পল মাইক্ৰস্কোপ হয় কি ফাৰ্স্ট অফ অল আমি সিম্পল মাইক্ৰস্কোপ বুলি ক'লে সিম্পল এখন কনভাৰ্জিং লেন্স কোনখন আছিলে তোমালোকে পঢ়ি আহিছে এখন কনভাৰ্জিং লেন্স যিখন লেন্সে লাইট ৰেবোৰ কি কৰে এটা পইণ্টলৈ কনভাৰ্জ কৰে এখনক আমি কি বুলি কওঁ কনভাৰ্জিং লেন্স ক্লাস 10 তে পঢ়ি আহিছে এতিয়া আসলতে সিম্পল মাইক্ৰস্কোপটো বেলেগ একো নহয় এখন কনভাৰ্জিং লেন্স হয় তোমালোকে এটো মনত ৰাখা যে সিম্পল মাইক্ৰস্কোপটো বেলেগ একো নহয় এখন সিম্পল লেন্স হয় এটা এই লেন্সখনত চোৱা এই লেন্সখনত আমি বেলেগ জায়গাত যেতিয়া অবজেক্ট ৰাখিম ধৰা এটো মই এনে জাস্ট এটা হি কৈছো যদি এটো অপটিক্যাল সেন্টাৰ হয় ওৰে ৰিপ্ৰেজেন্ট কৰিছিলা মনত আছে চাগে এটো এফ এটো সাপোজ সি এনেকৈ কৈছিলা সি ন কৈ প্লে এটো অৰ 2f বুলিও কৈছিলা এটা বেলেগ জায়গা ৰাখিলে হেটা ইমেজ বেলেগ হয় এটা সিম্পল মাইক্ৰস্কোপত কথাটো হল কি আমাক মাইক্ৰস্কোপ কেলে ইউজ কৰো আমি যাতে সৰু অবজেক্ট এটা ডাঙৰকে দেখিব পাওঁ হয় নে আৰু তোমালকে যদি ক্লাস 10 ৰ কথা মনত পেলোৱা যে আমি যেতিয়া এখন কনভাৰ্জিং লেন্সত যেতিয়া এফ আৰু ওৰ মাজত এটা অবজেক্ট ৰাখো তেতিয়া হলে তোমালকে এটো কন্ডিশনত কি পাইছিলা এটা ভাৰ্চুৱেল ইমেজ মানে কি এটা হৈছে বিবৰ্ধিত আৰু মানে কি ভাৰ্চুৱেল মানে কি যিখন পৰ্দাত পেলাব নোৱাৰি মানে স্ক্ৰিনত তুমি এখনো নোপোৱা আৰু সেম সাইডত তাৰমানে এইফালে এফ আৰু ওৰ মাজত যেতিয়া অবজেক্টটো ৰাখিবা তেতিয়া তোমালকে যদি ৰে ডায়াগ্ৰাম ড্ৰ কৰা মই সিম্পল কে ৰে ডায়াগ্ৰাম ড্ৰ কৰি থৈছো এখিনি কম বাৰু ৰে ডায়াগ্ৰাম ড্ৰ কৰা তেতিয়া হলে তোমালকে বিহাইন্ড দা মিৰৰ লেন্স মানে লেন্সৰ একেফালে মানে এক্সেল পিছফালে ক'ব গ'লে এইফালে পৰা যদি চোৱা তোমালকে এইফালে হ'ব যি সাইডে অবজেক্ট ৰাখিবা সেই একেফালে এটা ডাঙৰ ইমেজ ফৰ্ম হয় আৰু যেটো ইমেজ আছিল ভাৰ্চুৱেল ইমেজ অখত প্ৰতিবিম্ব অসমীয়াত পাহৰিলো আৰু ভাৰ্চুৱেল ইমেজ ইৰেক্ট তাৰ ডাঙৰা বহুত ডাঙৰ হয় ডাঙৰ ইমেজটা পাইছিলা হেতু কি কন্ডিশনত আছিল যেতিয়া এখন আমি কনভেক্স লেন্স লওঁ তা যেতিয়া অবজেক্ট এফ আৰু ওৰ মাজত ৰাখো তেতিয়া হলে এটা আমি ডাঙৰ ভাৰ্চুৱেল ইমেজ পাওঁ ঠিক আছে এখিনি আগৰ কথা এতিয়া সিম্পল মাইক্ৰস্কোপ মানে তোমালকে একো চিন্তা কৰিব নালাগে সিম্পল মাইক্ৰস্কোপ হৈছে এটো সিম্পল মাইক্ৰস্কোপ এখন কনভাৰ্জিং লেন্স হয় সিম্পল এখন কনভাৰ্জিং লেন্স এই লেন্সখনত খালি কন্ডিশনটো এটোৱে যে অবজেক্টটো আমি ক'ত ৰাখিব লাগিব এফ আৰু ওৰ মাজত তাৰমানে ধৰা বীজাণু হক কীটাণু হক বা সৰু যিবোৰ মানে জাস্ট এক্সাম্পল দিছো সৰু বস্তুবোৰ ডাঙৰকৈ দেখিবৰ কাৰণে তুমি সেই বস্তুটো লেন্সখনৰ এফ আৰু ওৰ লৈ আহিলা মই এটা ৰে ডায়াগ্ৰামটা ড্ৰ কৰা আছে তোমালকে চোৱা এই ৰে ডায়াগ্ৰামটো তোমালকে আগতো পাইছা ক্লাস 10 তো পাইছা এফলে ফোকাস দিছো আৰু ইয়াত মাজত মই কি ৰাখিছো এফ আৰু ওৰ মাজত এটা অবজেক্ট ৰাখিছো এটো নামটো কি দিছো এবি এতিয়া কথাটো কি হল যেতিয়া আমি দুটা ৰে কনসিডাৰ কৰিলে হল ঠিক আছে এটা ৰে মই প্যাৰালেল টু প্ৰিন্সিপাল এক্সিস কৰিলো প্যাৰালেল টু প্ৰিন্সিপাল এক্সিস হলে হি কেনি যায় ফোকাসৰ মাজে যায় জানা হয় তাৰ পিছতে এটা মই কি কৰিলো অপটিক্যাল সেন্টাৰ মাজে পঠাই দিলো মানে ওৰ মাজে পঠাই দিলো এখিনি ক্লাস 10 ৰ কথা গতিকে এই দুটা ৰেটো কেতিয়াও এহাতি এফলে লগ নহয় হয় না নহয় গতিকে আমি কি কৰো এই দুটা পিছফালে বহাই দিও মনত পৰিছে পিছফালে বহাই দিলে এটা কি পাও ডাঙৰ ইমেজ পাও আৰু এটো হৈছে ভাৰ্চুৱেল ইমেজ এটোক আমি কি বুলি কম ভাৰ্চুৱেল আৰু এটোত কেছো কিমান ডাঙৰ ইমেজ পাইছা মাইক্ৰস্কোপত কি কৰে মাইক্ৰস্কোপত সিম্পল কে ক'ব গলে এটা সৰু বস্তু ডাঙৰকৈ দেখায় এটা তুমি যদি এফলে এটা চকু দি প্লে চোৱা এটো চকুটো মোৰ ভাল নহব বাবা এফলে চকু দি প্লে যদি চোৱা তে চকুটোৱে কি দেখিব যে এটো চোন এই মানে এফলে পা চাব লাগিব হল দেই এফলে পা যেতিয়া তুমি এটো অবজেক্ট এখন লেন্সখন এফলে পা যেতিয়া চাবা নহয় এই বস্তুটো সৰু বস্তুটোকে একদম ডাঙৰকৈ দেখিবা ইয়াত বহুত ডাঙৰকৈ দেখিবা ঠিক আছে এখিনি হল মিনিমাম আমাৰ যেখিনি লাগে কথা জানিবলে হেখিনি এতিয়া আমি মই লিখিছো সিম্পল কে ইট ইজ এ কনভাৰ্জিং লেন্স ইফ উই প্লেস দা অবজেক্ট বিটুইন এফ এণ্ড ও ইমেজ will form behind the mirror মানে এফলে same side as object লিখিব পাৰা image will form same side as the object হ'ব ঠিক আছে এনেকৈ লিখিলে হ'ব and it is enlarged বহুত ডাঙৰ হয় erect মানে অখত প্ৰতিবিম্ব
এতিয়া এইডখৰলৈকে আমি এইখিনি কথা গম পাই গ'লো তোমালোকে এইডখৰলৈকে লিখি ল'ব পাৰা ঠিক আছে নেক্সট আমি কি পঢ়িব লাগে ফিজিকেলি আমি ফিজিক্সত যিখিনি মেথমেটিক্স সোমাই আছে ইয়াত আমি তাৰ কেইটামান ৰিলেশ্যন বনাব লাগে এটা ৰিলেশ্যন চিম্পলকৈ তো এংগুলাৰ মেগনিফিকেশ্যন উলিয়াব লাগে তো এংগুলাৰ মেগনিফিকেশ্যন মানে এতিয়া তোমালোকে ভয় খাব নালাগে চোৱা প্ৰথম কথাটো হ'ল এই যে যিটো ইমেজ ফৰ্ম হৈছে এই ইমেজটোৰ একদম তোমালোকে ওপৰৰ পইণ্টটো ল'ব লাগে আৰু ওপৰৰ পইণ্টটোৰ পৰা অবজেক্ট মানে অ লৈ যিটো অপটিকেল চেণ্টাৰ অ লৈ আমি যিডাল লাইন ড্ৰ কৰিছোঁ চোৱা এইডাল বি ডেছ অ' হয়নে নহয় চোৱা বি ডেছ অ' এই লাইনডালে যিটো এংগল কৰিব সেইটোক আমি ক'ম বিটা ঠিক আছে সেই এংগলটো কি বুলি ক'ম বিটা আৰু আমি চাম যে অবজেক্টটো কি আছিলে এ বি অবজেক্টটোৱে অ' লগত আকৌ একেধৰণে যিটো এংগল কৰে সেইটোক আমি ক'ম আলফা এতিয়া তোমালোকৰ কনফিউজন হৈ গৈছে চাগে কাৰণ কেলে চোৱা এ ডেছ বি ডেছ হৈছে ইমেজ এই ইমেজটোৰ পৰা অ'লে যিডাল লাইন ড্ৰ হৈছে এইডালৰ এংগল ইয়াৰ লগত মেইন এক্সিছডালৰ লগত যিটো এংগল কৰিছে সেইটোক আমি কি বুলি ক'লোঁ বিটা বুলি ক'লোঁ আৰু আলফাটো কি হয় যিটো অবজেক্টটোৰ টিপটোৰ পৰা আমি অপটিকেল চেণ্টাৰৰ মাজেৰে যিডাল লাইন পাছ হৈছে সেইডালৰ লগত যিমান এংগল ফৰ্ম কৰিছে এইডালৰ লগত এক্সিছডালৰ লগত সেইটো হৈছে আলফা তাৰমানে ইয়াতে তুমি যদি চোৱা বিটা আৰু আলফা ভেলুটোতো সমানেই হ'ব কাৰণ চোৱা এইডাল লাইনে গৈ পেলাই ইয়াততো বিটা এংগল ফৰ্ম কৰিছে এই আকৌ এইডালৰ পৰা টিপটোৰ পৰাও এনে সমান এংগলে ফৰ্ম কৰিছে তাৰমানে এইটো বিটা আৰু আলফা কি একেই হৈ নগ'ল জানো হ'ল নে নাই গতিকে একেই হৈ গ'লে আমাৰতো কনফিউজন হ'ব সেইটো কাৰণে আমি কি কৰিছোঁ চোৱা এই এ বিটো যিটো অবজেক্টটো আছিলে সেইটো মই পিছলৈ টানি আনিলোঁ ক'লৈ টানি আনিলোঁ য'ত ইমেজটো ফৰ্ম হৈছে ত'লৈকে টানি আনিলোঁ একো প্ৰব্লেম নাই আমি জাষ্ট মেগনিফিকেশ্যনটোৰ পৰা আমি কি পাওঁ যে অবজেক্টটো কিমান ডাঙৰ হৈছে ইমেজটো কিমান ডাঙৰ হৈছে অবজেক্টটোতকৈ সেইটোহে আমি পাওঁ গতিকে এ বিটো মই ক'লৈ আনিলোঁ তোমালোকে মনত ৰাখিবা এ বিটো ক'লৈ আনিলোঁ মই এই ইমেজ য'ত ফৰ্ম হৈছে তালৈ ছেইম চাইজত লৈ গুচি আহিলোঁ এতিয়া এইটো নাম দি দিলোঁ মই চি বুলি দি দিলোঁ এ ডেছ চি তাৰমানে এতিয়া অবজেক্টটো আমি কি ধৰিম এ ডেছ চি আমি এ বি বুলি নধৰোঁ কাৰণ এংগলটো নহ'লে একেই হৈ যায় আমাৰ কনফিউজন হ'ব এতিয়া আমি চিৰ পৰা এটা এনেকৈ গৈ পেলাই এটা লাইন অ'ৰ মাজে কাৰণ অ'লৈকেহে কৰিব লাগিব হয়নে অপটিকেল চেণ্টাৰৰ মাজলৈকে টানিব লাগিব গতিকে এক্সিছডালৰ লগত যিটো এংগল কৰিছে তাৰমানে এইটো এংগল আমি কি বুলি ক'ম এতিয়া আলফা এতিয়া কনফিউজন নাই যে এ বিটো আমি লৈ আহিলোঁ ইমেজলৈ পজিশ্যনে লৈ আহিলোঁ যাতে আমাৰ খেলিমেলি নহয় এতিয়া আমি এইটো একচুৱেলি মিনিমাম ডিষ্টেঞ্চত ইমেজটো ফৰ্ম কৰাইছোঁ কাৰণে এইটো আলফা বিটা ছেইম ওলাইছে সেইটো কাৰণে আমি কি কৰিছোঁ আমি কনফিউজন নহ'বৰ কাৰণে এ বিটো লৈ আহিছোঁ এ ডেছ চিলে হ'ব একো প্ৰব্লেম নাই এতিয়া আমি চিম্পলকৈ চাব লাগে যে বিটাটো কি হয় চা বিটাটো কৈছিলোঁ যে এংগল কোনটো এংগল যিটো এই লাইনডাল বি ডেছ অ' লাইনডালে আমাৰ প্ৰিন্সিপাল এক্সিছডালৰ লগত ফৰ্ম কৰা এটা এংগল গতিকে আমি এইটো চোৱা এ বি অ' দেখিছানে এ বি অ' এই ট্ৰাইংগলটোত আমি কি এই বিটাটো নাপাম নেকি ডেফিনেটলি পাম তেতিয়াহ'লে চাম চোৱা এইটো কোনটো ট্ৰাইংগল ইউজ কৰিছোঁ দেই এইটো ট্ৰাইংগল কোনটো ইউজ কৰিছোঁ ট্ৰাইংগল এ বি অ' চোৱা দেই এইটো হৈছে বিটা গতিকে আমি যদি চাওঁ এইটো ভেলু কেনেকৈ ওলাব এইটোৰ ভেলু ওলাব আৰু এটা কথা কৈ যাওঁ দেই এই বিটাটোক তোমালোকে লিখিব পাৰা টেন বিটা আৰু আলফাটোক লিখিব পাৰা টেন আলফা কেলৈ লিখিব পাৰা কাৰণ এইবোৰ সৰু এংগল যদি এংগলবোৰ সৰু হয় তেতিয়াহ'লে আমি যিটো ধৰা যদি এংগলটো 0 ডিগ্ৰী হয় তেতিয়াহ'লে আমি এইটো 10 লিখিব পাৰোঁ তেতিয়া এংগল এইবোৰ চব অকণমানি এংগল গতিকে আমি বিটাটোক 10 বিটা লিখিব পাৰোঁ আলফাটোক 10 আলফা লিখিব পাৰোঁ এতিয়া এ বি অ' যিটো ট্ৰাইংগল এ বি অ' এই ট্ৰাইংগলটোত যদি আমি 10 বিটা চাওঁ তেতিয়া এইটো চাবা দেই মই অকণ ডাঙৰকৈ আঁকিছোঁ এ বি অ' এইটোত আমি যদি চাওঁ এইটো বিটা বুলি কৈছোঁ তেতিয়া 10 বিটা চালে কি হ'ব 10 বিটা চালে হ'ব এ বি বাই অ' এ নহ'ব জানো হ'বনে তেতিয়া এ বি বাই কি হ'ব এইটো অ' এ হ'ব বা এও হ'ব তেনেকৈ 10 আলফাটো কি আছিলে এ ডেছ চি অ' কোনটো হ'ব এইটো কোনটো ট্ৰাইংগল হ'ব এ ডেছ চি অ' যিটো ট্ৰাইংগল সেই ট্ৰাইংগলটো তোমালোকে যদি চোৱা এ ডেছ চি বাই কি হ'ব এ ডেছ অ' এইটো হ'ব কি 10 আলফা কাৰণ আলফাটো আমি কৈছিলোঁ এই এংগলটো অ'কে এতিয়া আমি চোৱা এ বি আৰু এ ডেছ চি ভালকৈ চোৱা এ বি হৈছে এইটো এ ডেছ চি হৈছে এইটো গতিকে এইটো এটা সমান হয় গতিকে আমি এইটোৰ লগত কি কৰিব পাৰোঁ এইটো কেনচেল কৰিব পাৰোঁ হ'লনে কেনচেল নেক্সট কি থাকিলে তেতিয়াহ'লে এ অ' বাই এ ডেছ অ' কিন্তু এ ডেছ অ'টো ওপৰলৈ গুচি যাব আৰু এ অ'টো তললৈ গুচি আহিব ঠিক আছে এইবোৰ জানা চিম্পল মেথমেটিক্স এতিয়া এ ডেছ অ' মানে কি হয় চাম দেই
এটো হৈছে a ডেশ এটো হৈছে o a ডেশ o হৈছে তোমাৰ কি এটো ইমেজ ডিসটেন্স হয় না নহয় এটো ইমেজ ফর্ম হৈছে ফাইনাল ইমেজ জেড ফর্ম হৈছে গতিকে a ডেশ o হৈছে কি v খালি v টো নেগেটিভত হ'ব কাৰণ এফালে তোমাৰ অপোজিট ডাইৰেকশনত আছে লাইট ৰে টো যেটো ডাইৰেকশনত যায় তা অপোজিট ডাইৰেকশনত আহিলে সাইন টো নেগেটিভ বুলি কৈছিল গতিকে টো -v হ'ব আৰু u টো চোৱা u টো হৈছে কি অবজেক্ট ডিসটেন্স মানে ao টো সাম ao এটো খৰ পৰা এটো হলে ao আৰু এটো কি অবজেক্ট ডিসটেন্স নে জানো এটো হলে -u মাইনাস মাইনাস ক্যান্সেল গল তাৰমানে এটো থাকিলে কি v বাই u m ইকুয়াল টু কি পালো v বাই u এতিয়া কথাটো হল কি আমি লেন্স ফর্মুলা জানো লেন্স ফর্মুলা আছে কি 1 বাই f ইকুয়াল টু 1 বাই v মাইনাস 1 বাই u এটো জানা তোমালকে এতিয়া আমি এই যে v বাই u টো আছে v বাই u টো পাবৰ কাৰণে একচুয়ালি আমি কি কৰিম এই ধৰ multiplying equation by v তেতিয়ালে কি হ'ব এটো v ৰে যদি মাল্টিপ্লাই কৰি দিও এটো হ'ব v বাই f ইকুয়াল টু এটো সা v বাই v ক্যান্সেল যাব মাল্টিপ্লাই কৰিছ ন সা এটো গুটেটো যদি মই v ৰে মাল্টিপ্লাই কৰো এটো v বাই f হ'ব মাইনাস এটো v বাই v মানে 1 এফালে হ'ব মাইনাস v বাই u এটা এই যে v বাই u টো ঠাইত আমি কি পাতিব পাৰো v বাই u টো ঠাইত আমি পাতি দিলো কি m হয়নে m পাতি দিলো এটা এফালে v বাই f ইকুয়াল টু 1 মাইনাস m m টো মই এটা চোৱা দে আৰু এটা কথা আছে এই v টো আসলে কি এটো আসলে v হয়নে নহয় এটো v আসলে ইয়াৰ পৰা ইয়ালে ডিসটেন্স টো আৰু এটা কথা চোৱা এই যে d টো কৈছো এটো হৈছে মিনিমাম ডিসটেন্স মানে কি এটা আমি বস্তু এটা যদি যিকোনো এটা অবজেক্ট আমি যদি ভালকে চকুৰে দেখিবলৈ হয় আমি সাধাৰণতে লেন্স এখন আমি ওপৰতলকৈ মিলাই নাছা জানো তে এটো কেছত আমি যেতিয়া আমি এটা অবজেক্ট চাম তেতিয়া হলে ইমেজটো ভালকে কেতিয়াবা ব্লাৰ হৈ যায় কেতিয়াবা এটো কাৰ পৰা ডিপেন্ড কৰে আমাৰ চকুৰ যেটো মিনিমাম ক্লিয়াৰ ডিসটেন্স এটো 25 সেমি গতিকে 25 সেমি যদি অবজেক্টটো ইমেজটো বনায় তেতিয়াহে আমি ধুনিয়াকে বস্তু দেখিম d টো হৈছে মিনিমাম ডিসটেন্স মানে চকুৰ পৰা নিয়ারেস্ট ডিসটেন্স বুলি কবা আই নিয়ারেস্ট ডিসটেন্স বা এটোক আমি d এ ৰিপ্ৰেজেন্ট কৰিম মানে 25 সেমি হলে আমি ভালকে দেখিব পাৰো গতিকে আমি ধৰি লৈছো এই গুটেই কেছটো আমি মিনিমাম চকুৰ যেটো ক্লিয়াৰ ভিজন বুলি কয় হেতু ৰাখিছো বুলি ধৰি লৈছো ইমেজটো গতিকে আমি ইয়াত যেটো ডিসটেন্স কে ডিসটেন্সটোক আমি d এ ৰিপ্ৰেজেন্ট কৰিছো তে d এ ৰিপ্ৰেজেন্ট কৰিলে সো এটো -d হ'ব কাৰণ এটো অপোজিট সাইডে আছে গতিকে v ঠাইত আমি কি পাইছিলো -d তো -d বাই f ইকুয়াল টু 1 মাইনাস কি হ'ব m এতিয়া আমি m টো এফালে লৈ আহিলো আৰু এই -d বাই f টো এফালে গুচি গলো এটো হল ম্যাগনিফিকেশন 1 ইকুয়াল টু সিম্পল মাইক্ৰোস্কোপৰ 1 প্লাস d বাই f f টো কি ফোকাল লেন্থ d টো কি মিনিমাম ডিসটেন্স না বা তোমাৰ চকুৰ পৰা যেটো মিনিমাম ডিসটেন্স ক্লিয়াৰ ভিজনৰ কাৰণে ক্লোজেষ্ট এপ্ৰোচ বুলি কয় হেতু ফৰ ক্লিয়াৰ ভিজন এটা ম্যাগনিফিকেশনতে কি বুজায় ম্যাগনিফিকেশনতে বুজায় যে ওটা তোমাৰ অবজেক্ট এটা বস্তুৰ অবজেক্টতকে ইমেজটো কিমান ডাঙৰ হৈছে কিমান সৰু হৈছে বুজাবৰ কাৰণে গতিকে ইয়াৰ গোটেই ফৰ্মুলাটো আমি পালো 1 প্লাস d বাই f এটো হৈছে তোমাৰ একদম 100% একুৰেট আৰু ধুনিয়াকে তোমালোক বুজাই দিলো কিবা খেলমেল থাকিলে তোমালোকে মোক অফলাইন ক্লাছত সুধিব পাৰিবা থ্যাংক ইউ